ছাত্ৰ ছাত্ৰীসকল আজি মধ্যমাৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ কেন্দ্ৰীয় প্ৰৱণতাৰ তিনিটা যোখ তোমালোকে পঢ়িব লাগে এটা হ'ল সৰল সমান্তৰ মাধ্যম মধ্যমা আৰু বহুলোক সমান্তৰ মাধ্যমৰ বিষয়ে ইতিমধ্যে আলোচনা কৰা হ'ল ইয়াত আলোচনা কৰিব বিচাৰিছোঁ মধ্যমা সম্পৰ্কে ইংৰাজীত যাক মেডিয়ান বুলি কোৱা হয় মধ্যমাৰ সংজ্ঞাটো কেনেকৈ পদত্ত তথ্য ৰাশিসমূহ একাধিক্ৰমে সজালে যিটো ৰাশিয়ে কেন্দ্ৰত স্থান লাভ কৰে তাকে মধ্যমা বোলে একাধিক্ৰমে মানে উৰ্ধক্ৰম বা অধক্ৰমত সজালে যিটোৱে কেন্দ্ৰত স্থান লাভ কৰিব সেইটোকেই মধ্যমা বোলে বা এন প্লাছ ওৱান ডিভাইডেড বাই টু টম ৰাশিয়েই হ'ল মধ্যমা তথ্য ৰাশিৰ পৰা আমি এন প্লাছ ওৱান ডিভাইডেড বাই টু টম ৰাশিটো উলিয়ালে সেই ৰাশিটোৱেই হ'ল মধ্যমা তেতিয়া আমি উদাহৰণ হিচাপে চাওঁ গাইগোটীয়া ৰাখি গাইগোটীয়া ৰাখিত ৰাখিবোৰ এটাতেকে দিয়া থাকে তাক বিশেষ তালিকা কৰা নাথাকে তেনেকুৱা যদি হয় তেতিয়াহ'লে ইয়াত নটা ৰাখি দিয়া আছে এই নটা ৰাখিক আমি মধ্যমা উলিয়াবলৈ কি কৰিলোঁ ইয়াক ক্ৰমিক নাম্বাৰ দি ললোঁ ক্ৰমিক নাম্বাৰ এক একৰ পৰা নলৈকে আমি ক্ৰমিক নাম্বাৰ দি ললোঁ দি লৈ এই ৰাখিবিলাকৰ পৰা আটাইতকৈ সৌ ৰাখি দহ এক নম্বৰ দিলোঁ তাতকৈ ডাঙৰটো বাৰ দুই নম্বৰৰ বিপৰীতে তাক বহুৱালোঁ তাতকৈ ডাঙৰটো হ'ল তেৰ তেৰটোক তিনি নম্বৰৰ বিপৰীতে তিনি নম স্থানত বহোৱালোঁ পোন্ধৰটো চতুৰ্থ স্থানত বহুৱালোঁ পঞ্চম স্থানত বহোৱালো ওঠৰটো তেনেকৈ একাধিক ক্ৰমে ঊৰ্ধ ক্ৰমত সজাই ল'লোঁ আৰু ঊৰ্ধ ক্ৰমত সজাই লওঁতে ইয়াৰ চিৰিয়েল নাম্বাৰ দি ল'লোঁ এতিয়া আমি মধ্যমা উলিয়াবলৈ এম ইকুৱেল টু এন প্লাছ ওৱান ডিভাইডেড ডিভাইডেড বাই টু টম ৰাখি সেই ৰাখিটো উলিয়াব লাগে এতিয়া এন মানে হ'ল নাইন প্লাছ ওৱান ডিভাইডেড বাই টু টম ৰাখি গতিকে টেন বাই টু টম ৰাখি পঞ্চম ৰাখি এতিয়া ইয়াত চাম আমি পঞ্চম ৰাশিটো কি এই ক্ৰমিক নঙত চাম পঞ্চম ৰাশিটো হ'ল পাঁচ গতিকে পাঁচৰ বিপৰীতে ৰাখিটো কি ওঠৰ গতিকে ওঠৰই হ'ল এই ক্ষেত্ৰত মধ্যমাহ বহুতে এই পাঁচটোকে উলিয়াই থৈ গুচি আহে সেই ভুলটো নকৰিবা তোমালোকে পঞ্চ এইটো ৰাশিটোহে কৈছে যে কিমান নং স্থানত থকা ৰাখিটো মধ্যমাহ হ'ব সেইটোৱে কৈছে গতিকে সেই সেই স্থানত ৰাখিটো কি সেইটো উলিয়াব লাগিব ইয়াতে পঞ্চম স্থানত ৰাখিটো হ'ল ওঠৰ গতিকে আমি সেইটোৱেহে হ'ব প্ৰকৃত উত্তৰ এতিয়া আমি দেখিছোঁ যে এই অংকটোত ৰাখিৰ সংখ্যা হ'ল ন আৰু তাত কেন্দ্ৰত স্থান লাভ কৰা ৰাখিটো গোটাকে ওলাইছে পঞ্চম ৰাশি কিন্তু যেতিয়া এই ৰাশিৰ সংখ্যা জোৰ হ'ব যোগাত্মক হ'ব বা যোগাত্মক নহয় যোগাত্মক ৰাখি হ'ব ঠিকে আছে যোগাত্মক যোগাত্মক ৰাখি হ'ব তেতিয়াই কি হ'ব এতিয়া এই ইয়াত মই দেখুৱাইছোঁ একৰ মানে ইয়াত দহটা ৰাখি আছে এই দহটা ৰাখিক আমি কেনেকৈ সজাই ললোঁ হেৰিত সজাই ল'লোঁ একাধিক্ৰমে সজাই ল'লোঁ দহটা ৰাখি ইয়াত দহ নম্বৰত আছে বয়ত্ৰিছ গতিকে এতিয়া আমি দহটা ৰাখিৰ পৰা মধ্যমা কেনেকৈ উলিয়াম এম ইকুৱেল টু এন প্লাছ ওৱান ডিভাইড বাই টু টম ৰাখি গতিকে ইয়াত টেন প্লাছ ওৱান ডিভাইডেড বাই টু টম ৰাখি ইলেভেন বাই টু টম ৰাখি এতিয়া ৰাখিটো হৈ গ'ল কি এন প্লাছ ওৱান টম ওৱান ডিভাইডেড বাই টু টম ৰাখিটো হ'ল ফাইভ পইণ্ট ফাইভ টম ৰাখি এতিয়া ফাইভ এতিয়া ফাইভ মানে হ'ল পঞ্চম ৰাখি আৰু পইণ্ট ফাইভ মানে হ'ল তাৰ পাছৰ আধা ৰাখি এতিয়া পঞ্চম ৰাশিটো হ'ল এইটো পঞ্চম ৰাশিটো হ'ল ওঠৰ এতিয়া পইণ্ট ফাইভটো কেনেকৈ উলিয়াম সেইটো পাবলৈ হ'লে ষষ্ঠ ৰাশিৰ পৰা পঞ্চম ৰাশিটো বিয়োগ কৰিব লাগিব ষষ্ঠ ৰাশি মাইনাছ পঞ্চম ৰাশি ডিভাইডেড বাই টু তাৰমানে এই পঞ্চম ৰাশি আৰু ষষ্ঠ ৰাশিৰ মাজৰ যিটো গেপ ওলাব সেই গেপটোক দুয়োৰে হৰণ কৰিব লাগিব তেতিয়াহ'লে পইণ্ট ফাইভৰ মানটো আমি পাম গতিকে ষষ্ঠ ৰাশিটো হ'ল বাইছ আৰু পঞ্চম ৰাশিটো হ'ল ওঠৰ ষষ্ঠ ৰাশি বাইছ পঞ্চম ৰাশি ওঠৰ বিয়োগ কৰিলোঁ চাৰি ওলালে চাৰি দুইৰে হৰণ কৰিলোঁ দুই ওলালে গতিকে ওঠৰৰ লগত দুই যোগ কৰিলোঁ বিছেই হ'ল এই ক্ষেত্ৰত মধ্যমান তাকে নকৰি আমি অন্য এটাৰ ওপৰতো মধ্যমাটো উলিয়াব পাৰোঁ যে আমি চালোঁ যে একেবাৰে সুমাজত থকা দুটা স্থান হ'ল পাঁচ আৰু ছয় এইফালে চাৰিটা চাৰি নংগৰ বাদ দিলো চাৰিটা স্থান বাদ দিলোঁ আৰু তলফালেও চাৰিটা স্থান বাদ দিলোঁ মাজত থাকি গ'ল পঞ্চম স্থান আৰু ষষ্ঠ স্থান গতিকে পঞ্চম ৰাখি ডিভাইড প্লাছ ষষ্ঠ ৰাখি ডিভাইডেড বাই টু সেইটো কৰিলেও আমি মধ্যমান পাম গতিকে ওঠৰ প্লাছ বাইছ ডিভাইডেড বাই টু ইকুৱেল টু ফ'ৰ্টি ডিভাইডেড বাই টু ইকুৱেল টু টুৱেণ্টি টুৱেণ্টি টুৱে হ'ল মধ্যমা গতিকে আমি এনেকৈ দুই ধৰণে কৰিব পাৰোঁ এন প্লাছ ওৱান বাই টুতম ৰাখি উলিয়াব পাৰোঁ নহ'লে বা মাজত থকা দুটা ৰাখি যোগ কৰি দুয়োৰে হৰণ কৰি উলিয়াব পাৰোঁ আৰু সেইটো হ'ল কি সেইটো আমি কৰোঁ কেতিয়া যেতিয়া ৰাখিৰ সংখ্যা জোৰ হয় আৰু ৰাখিৰ সংখ্যা যদি বিজোৰ হয় তেতিয়াহ'লে আমি একাধিক্ৰমে আগৰ অংকটো দেখুওৱাৰ নিচিনাকৈ মাজত থকা একেবাৰে কেন্দ্ৰত থকা ৰাখিটোৱেই আমি হেৰি হিচাপে পাম মধ্যমাহ হিচাপে পাম আৰু যদি জোৰ হয় তেতিয়াহ'লে মা মাজত থকা দুটা ৰাখি যোগ কৰি দুয়োৰে হৰণ কৰিলে আমি মধ্যমাহটো পাম বা এই ধৰণেও আমি কৰিব পাৰোঁ এই অংকটো কৰাৰ নিচিনাকৈ এতিয়া আহিলে শ্ৰেণীবদ্ধ বিচ্ছিন্ন চলক শ্ৰেণীবদ্ধ বিচ্ছিন্ন চালকত কি হয় যে একোটা একোটা বিচ্ছিন্ন শ্ৰেণী থাকে আৰু তাৰ বিপৰীতে বাৰম্বাৰতাবিলাক দিয়া থাকে এতিয়া অংকটো হ'ল এইটো কলম দিয়া থাকিব আৰু এইটো কলম দিয়া থাকিব শ্ৰেণীসমূহ দিয়া থাকিব আৰু সিহঁতৰ বাৰংবাৰ্তা দিয়া থাকিব আমি মধ্যমা উলিয়াবলৈ কৰি ল'বলগীয়া কামটো হ'ল কি যে সঞ্চয় বাৰম্বাৰ এটা উলিয়াই ল'ব লাগিব চি এফ অৰ্থাৎ কিমুলেটিভ ফ্ৰিকুৱেঞ্চি উলিয়াই ল'ব লাগিব গতিকে কিমুলেটিভ ফ্ৰিকুৱেঞ্চি কেনেকৈ উলিয়াই আমি জানো প্ৰথমটোৰ একে থাকিলে বাৰম্বাৰটা চাৰি চাৰিয়ে থাকিলে তাৰ লগত ছয় যোগ কৰিলোঁ দহ দহৰ লগত দহ যোগ কৰিলোঁ বিছ বিছৰ লগত পোন্ধৰ যোগ কৰিলোঁ পঁয়ত্ৰিছ পঁয়ত্ৰিছৰ লগত ন যোগ কৰিলোঁ চৌৰাল্লিছ চৌৰাল্লিছৰ লগত লগত ছয় যোগ কৰিলোঁ পঞ্চাছ গতিকে মুঠ ৰাশিৰ সংখ্যা হ'ল পঞ্চাছ সেইটো এইফালে এই যোগ ফলটো আৰু ইয়াৰ শেষৰ সংখ্যাটো এই শেষৰ সঞ্চয় বাং ৱাৰ্ডা দুটা সমান হ'ব লাগিব এতিয়া আমি মধ্যমা উলিয়াবলৈ আমি জানো যে মধ্যমা কি এন প্লাছ ওৱান ডিভাইডেড বাই টু টম ৰাখি গতিকে ইয়াত পঞ্চাছটা ৰাখি আছে প্লাছ ওৱান ডিভাইডেড বাই টু কৰিলো টম ৰাখি গতিকে ফিফটি ওৱান ডিভাইডেড বাই টু টম ৰাখি আৰু ফিফটি ওৱানক দুয়োৰেখন কৰিলে টুৱেণ্টি ফাইভ পইণ্ট ফাইভ টম ৰাখি এতিয়া এই টুৱেণ্টি ফাইভ পইণ্ট ফাইভ টম ৰাখিটো ক'ত সোমাই আছে এইটো আমি ভালকৈ চাব লাগিব এতিয়া মন কৰিবা যে ফাইভ পইণ্ট ফাইভটম ৰাশিৰ কথাটো ভালকৈ মন কৰিবা তোমালোকে যে একৰ পৰা চাৰিলৈকে যদি আমি চিৰিয়েল নাম্বাৰ কৰোঁ তেতিয়াহ'লে তাৰ বিপৰীতে থকা ৰাখি হ'ব দহ একৰ পৰা চাৰিলৈকে তাৰমানে দহ দহ চাৰিটা আছে পাঁচৰ পৰা দহলৈকে আমি যদি চিৰিয়েল নাম্বাৰ দিওঁ তেতিয়াহ'লে তাৰ বিপৰীতে থকা ৰাখিবোৰ হ'ব বিছ মানে বিছ আছে ছটা বিছ ছটা আছে গতিকে পাঁচৰ পৰা দহলৈকে এই ছটা ৰাখি হ'ব বিছ চিৰিয়েল নাম্বাৰ এগেনষ্ট থাকিব বিছ দহৰ পৰা বিছলৈকে এই দহটা ৰাখি চিৰিয়েল নাম্বাৰ হ'ব দহ অঁ আমি প্ৰথম আকৌ কৈছোঁ যে এক একৰ পৰা চাৰি নংলৈকে যিটো চিৰিয়েল একৰ পৰা চাৰি নং চিৰিয়েল স্থান হেৰি ক্ৰমিক স্থানৰ বিপৰীতে ৰাখিটো হ'ব দহ পাঁচৰ পৰা দহলৈকে ক্ৰমিক নম ক্ৰমিক নম্বৰৰ এগেইনষ্টে থাকিব বিছ আৰু দহৰ পৰা বিছলৈকে ক্ৰমিক নম্বৰৰ এগেইনষ্টে থাকিব বিপৰীতে থাকিব ত্ৰিছ আৰু বিছৰ পৰা পঁয়ত্ৰিছলৈকে ক্ৰমিক নম্বৰৰ এগেইনষ্টে থাকিব চল্লিছ এতিয়া আমাৰ ক্ৰমিক নম্বৰটো কি পাইছোঁ টুৱেণ্টি ফাইভ ফাইভ পইণ্ট ফাইভ গতিকে বিছৰ পৰা পঁয়ত্ৰিছৰ ভিতৰত যিয়েই নহওক চিৰিয়েল নাম্বাৰটো যিয়ে নহওক বিশৰ পৰা পঁয়ত্ৰিছৰ ভিতৰত চিৰিয়েল নাম্বাৰটো যিয়েই নহওক তাৰ বিপৰীতে ৰাখি থকা ৰাখিটো হ'ল চল্লিছ এই টুৱেণ্টি ফাইভ পইণ্ট ফাইভ সেইটো বিছৰ পৰা পঁয়ত্ৰিছৰ ভিতৰত গতিকে বিছৰ পৰা পয়ত্ৰিছৰ ভিতৰত যিহেতু টুৱেণ্টি ফাইভ পইণ্ট ফাইভ এই চিৰিয়েল নাম্বাৰটো পৰিছে গতিকে তাৰ বিপৰীতে থকা ৰাখিটো হ'ব ফৰটি আৰু সেইকাৰণে আমাৰ মধ্যমা এই ক্ষেত্ৰত হ'ল ফৰটি গতিকে আমি এই ভিডিঅ'টোত শ্ৰেণীবদ্ধ বিচ্ছিন্ন চলক গাইগুটীয়া ৰাখি আৰু শ্ৰেণীবদ্ধ বিচ্ছিন্ন চলকৰ পৰা কেনেকৈ মধ্যমা উলিয়াব পাৰি সেই সেইখিনি কথা আলোচনা কৰিলোঁ ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি শ্ৰেণীবদ্ধ অবিচ্ছিন্ন চলকৰ পৰা কেনেকৈ মধ্যমা উলিয়াব পাৰি সেই বিষয়ে আলোচনা কৰিম